আলফা স্বাধীনৰ কঠোৰ সকিয়নি এই মুহূৰ্তত আমি জনাইছো এগৰাকী বিধায়িকাক এতিয়া আলফা স্বাধীনে কঠোৰ সকিয়নি প্ৰদান কৰিছে আলফা স্বাধীনৰ বিৰুদ্ধে অপপ্ৰচাৰত লিপ্ত নহবলৈ ইতিমধ্যে আহ্বান জনাইছে আলফা স্বাধীনে এই মুহূৰ্তত গ্ৰাফিক্সৰ জৰিয়তে খবৰ জনাবলৈ চেষ্টা কৰিম ইতিমধ্যে আমি গুৰুত্বপূৰ্ণ খবৰ জনাইছো এতিয়া আলফা স্বাধীনে এগৰাকী বিধায়িকালৈ কঠোৰ সকিয়নি প্ৰদান কৰিছে গুৰুত্বপূৰ্ণ খবৰ জনাইছো এগৰাকী বিধায়িকালৈ আলফা স্বাধীনে সকিয়নি প্ৰদান কৰিছে আলফা স্বাধীনৰ বিৰুদ্ধে অপপ্ৰচাৰত লিপ্ত নহবলৈ আহ্বান জনাইছে স্পষ্টভাৱে এই কথা উল্লেখ কৰিছে আলফা স্বাধীনে সস্তীয়া জনপ্ৰিয়তাৰ নামত ভুৱা বাৰ্তা প্ৰচাৰ নকৰিবলৈ কঠোৰ সকিয়নি প্ৰদান কৰিছে এইগৰাকী বিধায়িকাৰ বিৰুদ্ধে আমি আপোনালোকক জনাইছো এগৰাকী বিধায়িকালৈ আলফা স্বাধীনে এতিয়া সকিয়নি প্ৰদান কৰিছে আলফা স্বাধীনৰ বিৰুদ্ধে অপপ্ৰচাৰত লিপ্ত নহবলৈ আহ্বান জনাইছে সস্তীয়া জনপ্ৰিয়তাৰ নামত ভুৱা বাৰ্তা প্ৰচাৰ নকৰিবলৈ সকিয়নি প্ৰদান কৰা হৈছে আলফা স্বাধীনৰ ফালৰ পৰা এই কথা ইতিমধ্যে উল্লেখ কৰা হৈছে আৰু ইতিমধ্যে আমি আপোনালোকক জনাইছো মণিপুৰৰ গোষ্ঠী সংঘাত আলফাৰ গোষ্ঠী সংঘাতত আলফাৰ হাত থকা বুলি মণিপুৰৰ বিধায়িকা নেমচা কিপগেনে অভিযোগ কৰিছিল আৰু আলফা স্বাধীনে কুকি জনজাতিৰ ওপৰত আক্ৰমণ কৰা বুলি ইতিমধ্যে অভিযোগ উত্থাপন কৰিছিল বিধায়িকাগৰাকীয়ে সেইগৰাকী বিধায়িকা মণিপুৰৰ বিধায়িকা নেমচা কিপগেন যি নেমচা কিপগেনে ইতিমধ্যে অভিযোগ উত্থাপন কৰিছিল মণিপুৰত যি গোষ্ঠীগত সংঘৰ্ষ হৈছিল সেই গোষ্ঠীগত সংঘাতত আলফাৰ হাত থকা বুলি মণিপুৰৰ বিধায়িকা নেমচা কিপগেনে অভিযোগ উত্থাপন কৰিছিল যোগান ধৰা বুলি অভিযোগ উত্থাপন কৰিছিল মণিপুৰৰ বিধায়িকাগৰাকীয়ে আলফাই অস্ত্ৰ যোগান ধৰা বুলি অভিযোগ উত্থাপন কৰিছিল আমি আপোনালোকক জনাইছো আলফাই অস্ত্ৰ যোগান ধৰা বুলি অভিযোগ উত্থাপন কৰিছিল আৰু তাৰ পিছতে কিন্তু ক'ব লাগিব তাৰ পাছতেই আলফাৰ ফালৰ পৰা এই কথা ইতিমধ্যে উল্লেখ কৰা হৈছে ইতিমধ্যে সকিয়নি প্ৰদান কৰিছে বুলি ক'ব লাগিব এইগৰাকী বিধায়িকা মণিপুৰৰ বিধায়িকা নেমচা কিপগেনে ইতিমধ্যে অভিযোগ কৰিছিল যে মণিপুৰত যি গোষ্ঠীগত সংঘাত হৈছিল সেই গোষ্ঠীগত সংঘাতত আলফাৰ হাত থকা বুলি মণিপুৰৰ বিধায়িকা নেমচা কিপগেনে অভিযোগ কৰিছিল আৰু তাৰ পাছতে কিন্তু ক'ব লাগিব এইগৰাকী বিধায়িকালৈ ইতিমধ্যে আলফা স্বাধীনৰ ফালৰ পৰা সকিয়নি প্ৰদান কৰা হৈছে আলফা স্বাধীনৰ বিৰুদ্ধে অপপ্ৰচাৰত লিপ্ত নহবলৈ আহ্বান জনাইছে আলফা স্বাধীনৰ ফালৰ পৰা এই কথা ইতিমধ্যে উল্লেখ কৰা হৈছে গুৰুত্বপূৰ্ণ খবৰ জনাইছো এগৰাকী বিধায়িকালৈ আলফা স্বাধীনে সকিয়নি প্ৰদান কৰিছে আৰু আলফা স্বাধীনৰ বিৰুদ্ধে অপপ্ৰচাৰত লিপ্ত নহবলৈ ইতিমধ্যে আহ্বান জনাইছে আৰু ইতিমধ্যে আমি আপোনালোকক জনাইছো কৃষক মুক্তি বাহিনী অসম স্বাধীন সংগঠনে কুকি জনজাতিৰ ওপৰত আক্ৰমণ কৰিবলৈ অস্ত্ৰ শস্ত্ৰ যোগান ধৰা বুলি মণিপুৰৰ বিধানসভা সমষ্টিৰ বিধায়িকা নেমচা কিপগেনে ইতিমধ্যে যি অভিযোগ উত্থাপন হৈছিল সেই অভিযোগ তেওঁলোকৰ দৃষ্টিগোচৰ হৈছে বুলি ইতিমধ্যে বিবৃতিৰ জৰিয়তে এই কথা উল্লেখ কৰিছে আৰু উক্ত বাতৰিৰ সন্দৰ্ভত সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন সংগঠনে স্পষ্ট কৰিব বিচাৰিছে যে সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন সংগঠনে জন্মলগ্নৰে পৰা পশ্চিম দক্ষিণ পূব এছিয়াৰ কোনো এটা অঞ্চলত থকা জাতি জনজাতি সংঘাতৰ সৈতে জড়িত জাতি জনগোষ্ঠী সংঘাতক আমাৰ সংগঠনে প্ৰশ্ৰয় দিয়া নাই বুলি ইতিমধ্যে প্ৰশ্ৰয় নিদিয়ে বুলি বিবৃতিৰ জৰিয়তে সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন বিবৃতিৰ জৰিয়তে এই কথা উল্লেখ কৰিছে আৰু এই বাতৰিটো একেবাৰে ভিত্তিহীন আৰু মনে সজা বুলি ইতিমধ্যে এই বিবৃতিত এই কথা উল্লেখ আছে আমি আপোনালোকক জনাইছো এই যি বিবৃতিখন আছে এই বিবৃতিত ইতিমধ্যে এই কথা উল্লেখ কৰিছে আমি পিছৰ টিমক অনুৰোধ জনাম বিবৃতিখন দেখুৱাবলৈকে তাত এই কথা ইতিমধ্যে জনোৱা হৈছে যে যি বাতৰি তেওঁলোকৰ দৃষ্টিগোচৰ হৈছে সেই বাতৰিটো একেবাৰে ভিত্তিহীন আৰু মনে সজা কল্পকথা আৰু এনেদৰে এতিয়া সেই যিখন বিবৃতি আছে তাত ইতিমধ্যে উল্লেখ আছে আৰু ইতিমধ্যে আমি আপোনালোকক জনাইছো এই বিধায়িকাগৰাকীলৈ আলফা স্বাধীনে এক প্ৰকাৰ সকিয়নি প্ৰদান কৰিছে আলফা স্বাধীনৰ বিৰুদ্ধে অপপ্ৰচাৰত লিপ্ত নহবলৈ আহ্বান জনাইছে
খবৰ জনাইছো হস্তিয়া জনপ্ৰিয়তাৰ নামত ভুয়া বাৰ্তা প্ৰচাৰ নকৰিবলৈ সকিয়নি প্ৰদান কৰিছে মণিপুৰৰ গোষ্ঠী সংঘাতত আলফাৰ হাত থকা বুলি মণিপুৰৰ বিধায়িকা নেমচা কিপগেনে অভিযোগ কৰিছিল আৰু সেই অভিযোগৰ পিছতে এতিয়া আলফা স্বাধীনে এক প্ৰকাৰ সকিয়নি প্ৰদান কৰিছে বিধায়িকাগৰাকীলৈ বিধায়িকাগৰাকীলৈ সকিয়নি প্ৰদান কৰিছে গ্ৰাফিক্সৰ জৰিয়তে জনাইছো খবৰ এগৰাকী বিধায়িকালৈ আলফা স্বাধীনৰ সকিয়নি আলফা স্বাধীনৰ বিৰুদ্ধে অপপ্ৰচাৰত লিপ্ত নহ'বলৈ আহ্বান জনাইছে হস্তীয়া জনপ্ৰিয়তাৰ নামত ভুৱা বাৰ্তা প্ৰচাৰ নকৰিবলৈ সকিয়নি প্ৰদান কৰিছে আলফা স্বাধীনৰ ফালৰ পৰা ইতিমধ্যে এক প্ৰকাৰ সকিয়নি প্ৰদান কৰিছে যেনেকৈ মণিপুৰৰ গোষ্ঠী সংঘাতত আলফাৰ হাত থকা বুলি মণিপুৰৰ বিধায়িকা নেমচা কিপগেনে অভিযোগ কৰিছিল আৰু আলফা স্বাধীনে কুকি জনজাতিৰ ওপৰত আক্ৰমণ কৰিবলৈ অস্ত্ৰ যোগান ধৰা বুলি ইতিমধ্যে অভিযোগ কৰিছিল বিধায়িকাগৰাকীয়ে আৰু তাৰ পাছতে কিন্তু ক'ব লাগিব বিবৃতিৰ জৰিয়তে এই কথা আলফা স্বাধীনে স্পষ্টভাৱে উল্লেখ কৰিছে যে যি আচলতে বাতৰি তেওঁলোকৰ দৃষ্টিগোচৰ হৈছে সেই বাতৰি ভুৱা বুলি ইতিমধ্যে এই কথা উল্লেখ কৰিছে বিবৃতিৰ জৰিয়তে আৰু বিধায়িকাগৰাকীলৈ আলফা স্বাধীনে সকিয়নি প্ৰদান কৰিছে আলফা স্বাধীনৰ বিৰুদ্ধে অপপ্ৰচাৰত লিপ্ত নহ'বলৈ আহ্বান জনাইছে।